আজি বিশ্বকর্মা পূজা আৰু বিশ্ব খনিকৰ বিশ্বকর্মাৰ উপাসনাৰ দিন আছে। পুৰাণ বা জনপ্ৰবাদ অনুসৰি বহুবংশৰ অষ্টম বহু বিশ্বকর্মা, প্ৰবাহৰ পুত্ৰ বিশ্বকর্মাৰ মাতৃ বৃহস্পতি ভগ্নী যোগমায়া। আন হিন্দু দেৱতাসকলৰ দৰে বিশ্বকর্মাৰ কোনো নিৰ্দিষ্ট তিথি নাই। শৰতৰ আৰম্ভণিতে বিশ্বকর্মাক পূজা কৰে তেওঁৰ অগণন ভক্তই। বিশ্বকর্মাক বিশ্বৰে প্ৰথম সুনিপুণ কাৰিকৰী অভিযন্তা হিচাপে অতীতৰে পৰা ভক্তগণে পূজা কৰি আহিছে আৰু গুৱাহাটী মহানগৰৰ লগতে আজি ৰাজ্যৰ বিভিন্ন স্থানত বিশ্বকর্মাৰ পূজাৰ আয়োজন কৰা হৈছে। বিশ্বকর্মা পূজা উপলক্ষে বিভিন্ন স্থানত বিভিন্ন ভক্তিমূলক কাৰ্যসূচীৰো আয়োজন কৰা হৈছে। বিশেষকৈ সাদিন প্ৰতিদিন গোষ্ঠীৰ গুৱাহাটী কাৰ্যালয় উপৰিও ডিব্ৰুগড়, লখিমপুৰ, বঙাইগাঁও, যোৰহাটৰ কাৰ্যালয়ত আড়ম্বৰপূৰ্ণভাৱে বিশ্বকর্মাৰ পূজাৰ আয়োজন কৰা হৈছে। আমি পুৱাৰ ভাগৰ পৰা আপোনালোকক বিভিন্ন প্ৰান্তৰ পৰিৱেশ দেখুৱাই আছো। আজি বিশ্বকর্মা পূজা আৰু বিশ্বকর্মা পূজা উপলক্ষে ৰাজ্যৰ উখল মাখল পৰিৱেশ বা আধ্যাত্মিক পৰিৱেশে বিৰাজ কৰিছে, কাৰণ বিভিন্ন প্ৰান্তত বিশ্বকর্মাৰ পূজাৰ যিহেতু আয়োজন কৰা হৈছে, বিশেষকৈ অনুষ্ঠান প্ৰতিষ্ঠানসমূহ, ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ সকলোতে আজি বিশ্বকর্মাৰ আৰাধনা চলিছে আৰু সাদিন প্ৰতিদিন গোষ্ঠীৰ কাৰ্যালয়তো এই বিশ্বকর্মা পূজাৰ আয়োজন কৰা হৈছে। বৰ্তমান সময়ত আমি AIDC স্থিত প্ৰতিদিন টাইমৰ যি মুখ্য কাৰ্যালয় আছে সেই কাৰ্যালয়ৰ কিছু পৰিৱেশ দেখুৱাই আছোঁ আৰু এই মুহূৰ্তত আমাৰ প্ৰস্তুতি গগৈ সাংবাদিক আছে। প্ৰস্তুতি, আপোনাৰ ওচৰলৈ আহিছোঁ। আজি বিশ্ব খনিকৰক যিহেতু আৰাধনা চলিছে চৌদিশে আৰু প্ৰতিবৰ্ষৰ দৰে এইবাৰো যিহেতু প্ৰতিদিন টাইমৰ মুখ্য কাৰ্যালয়ত বিশ্বকর্মা পূজাৰ আয়োজন কৰা হৈছে, পোনপটীয়াকৈ পৰিৱেশ এই মুহূৰ্তত জানিব বিচাৰিছোঁ। প্ৰস্তুতি, হয় জুবি, যিহেতু আজি বিশ্ব খনিকৰ বিশ্বকর্মাৰ পূজা আৰু সমগ্ৰ ৰাজ্যতে পালন কৰা হৈছে বিশ্বকর্মা পূজা, আৰু প্ৰত্যেক বছৰে যিহেতু খুব ভালকৈ আচলতে প্ৰতিদিন টাইমৰ যি কাৰ্যালয় AIDC সেই প্ৰতিদিন টাইমৰ কাৰ্যালয়টো আধ্যাত্মিকভাৱে আচলতে বিশ্বকর্মা পূজাৰ আয়োজন কৰা হয়, আৰু এই বছৰো দেখা পোৱা গৈছে যে বিশ্বকর্মা পূজাৰ যি আচলতে পূজা, পুৰোহিতৰ মন্ত্ৰোচ্চাৰণ ইতিমধ্যে আৰম্ভ হৈছে। আমি প্ৰতিদিন টাইমৰ যি মুখ্য কাৰ্যালয় সেই মুখ্য কাৰ্যালয়ৰ পৰা দেখুৱাইছোঁ ইতিমধ্যে পূজা বা যিসমূহ আচলতে নীতি নিয়ম আছে সেই নীতি নিয়মৰ মাজেৰে বিশ্বকর্মাৰ আচলতে যি আৰাধনা সেই আৰাধনা আৰম্ভ হৈছে আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ। আৰু ইতিমধ্যে আপোনালোকে জানে যে প্ৰত্যেক বছৰে আচলতে ইয়াত প্ৰতিদিন টাইমৰ যি কাৰ্যালয়ত খুব সুন্দৰকৈ যি আধ্যাত্মিকভাৱেৰে বিশ্বকর্মা পূজাৰ আয়োজন কৰা হয়, যিহেতু ইয়াতে দেখিবলৈ পোৱা হৈছে যে কৰ্মচাৰীসকল বা ইয়াৰ যিসকল সংবাদকৰ্মী আছে, সাংবাদিক আছে, সকলোৱে কিছু সময়ৰ পাছতে ইয়ালৈ আহি তেওঁলোকে সকলোৱে সেৱা ল'ব। আৰু মই যদি কিছু সময় পিছত আচলতে মন্তব্য শুনাবলৈ চেষ্টা কৰিম, যিহেতু ইয়াত আমাৰ মুখ্য প্ৰবন্ধক যিহেতু গৌৰৱ গোস্বামী ছাৰ আছে, তেখেতৰ সৈতে মই যদিহে অকণমান পাৰোঁ কথা পাতিবলৈ চেষ্টা কৰিম। ছাৰ, প্ৰত্যেক বছৰে প্ৰতিদিন টাইমৰ বিশ্বকর্মা পূজা এটা আচলতে সুকীয়া অনুষ্ঠান হয় বা খুব সুন্দৰকৈ পালন কৰা হয়, এইবাৰ কেনেধৰণে কৰা হৈছে? প্ৰত্যেক বছৰে যেনেকৈ আমি পাতি আহোঁ, এইবাৰো সেনেকৈয়ে পাতি আহিছোঁ আৰু আমি আশা ৰাখিছোঁ যে চেনেলটো ভালকৈ চলাই নিব পাৰোঁ। এইটো বছৰি পৰ্ব এটা আমি প্ৰত্যেক বছৰে কৰি আহিছোঁ আৰু আমি মূৰ দুৱাই আশা ৰাখোঁ যেন চেনেলটো ভালকৈ আগুৱাই লৈ যাব পাৰোঁ। এতিয়া পূজা চলি আছে আৰু মানুহবোৰ আহিব, এতিয়া আমি চবেই সেৱা ল'ম, সেয়াই আৰু। আৰু সাদিন প্ৰতিদিন গোষ্ঠীৰ যিহেতু আমাৰ যি পেপাৰ হাউচ আছে তাতো খুব ধুনীয়াকৈ পতে, ডাঙৰকৈ প্ৰত্যেক বছৰে তাতো হয়, তাতে ঋষিয়ে কৰি আছে, আমি এতিয়া অলপ দেৰি পিছত তালৈ যাম। তো এই অনুষ্ঠান বহুত বছৰৰ পৰা পাতি আহি আছে আৰু সেনেকৈ পাতি যাম প্ৰত্যেক বছৰে। আৰু যিহেতু পূজা চলি আছে আৰু পূজাৰ মাজতে আমি যি তেওঁৰ মন্তব্য সেই মন্তব্য শুনালোঁ, আৰু ইতিমধ্যে তেওঁ কৈছে যে প্ৰত্যেক বছৰে যিটো কৰা হয় আৰু প্ৰতিদিন বাতৰি কাকতৰ যি মুখ্য কাৰ্যালয় আছে সেই মুখ্য কাৰ্যালয়তো পূজা ইতিমধ্যে চলি আছে, আমি তাৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাম। আৰু বিশ্বৰ খনিকৰ, যিহেতু বিশ্বৰ খনিকৰ আৰু এই বিশ্বৰ খনিকৰ বিশ্বকর্মাৰ যি পূজা সেই পূজা কেৱল সাদিন প্ৰতিদিন গোষ্ঠীৰ অফিচতেই নহয়, আচলতে প্ৰত্যেকটো কাৰ্যালয়তে আজি এই ধৰণে পালন কৰা হৈছে আৰু ইয়াৰ লগতে সমগ্ৰ ৰাজ্যৰ পৰিৱেশ আমি যিহেতু দেখুৱাইছোঁ। আৰু আজিৰ দিনটো খুব বিশেষ হয় সকলোৰে বাবে আৰু তাৰ ব্যতিক্ৰম নহয় প্ৰতিদিন টাইমৰ যি আচলতে AIDC মুখ্য কাৰ্যালয় আছে সেই মুখ্য কাৰ্যালয়টো খুব ধুনীয়াকৈ আচলতে যে আধ্যাত্মিকভাৱেৰে আয়োজন কৰা হয় বিশ্বকর্মা পূজা। আৰু এবাৰো জুবি আমি দেখুৱাইছো যে কিছু সময় পাছতে ইয়াত সকলো আহিব আৰু সকলোৱে সেৱা লব। কিছু সময় পিছত পুনৰবাৰ আপোনাৰ ওচৰলৈ যাম। এই মুহূৰ্তত ধন্যবাদ জনাইছো।